আরে তুমি ফটোৰ কিয় তুলিব লাগে মইটো আছে ন তোমাৰ লগত সোয়া তুমি যেতিয়া বিজি থাকিব ন কমসে কম মই এই ফটোখিনি সাইটো হান্তনা লব পাৰিম হেইটো কথা মই বুজি পাইছো কিন্তু যদি তোমাৰ মোবাইলটো বেলেগৰ হাতত পৰে তাত মোৰ প্ৰাইভেট ফটোজ এণ্ড ভিডিঅ'স থাকিব তেতিয়া কি হ'ব সোয়া হেইবোৰ তুমি টেনচন লব নালাগে মোবাইল সদায় মোৰ লগত থাকিব আৰু মোবাইলটোক মই নিজতকৈ বেছি গুৰুত্ব দিওঁ তথাপিও ভয় লাগে ন যদি কিবা কাৰণত মোবাইলটো বেলেগৰ হাতত পৰি যায় তেতিয়া কি হ'ব কোৱাচোন সেইবিলাক টেনচন বাদ দিয়া না এতিয়া ঘৰৰ মানুহ আহি পাব বলা না প্লিজ মোৰ মোবাইলটো ক'ত তাতেতো ভিডিঅ'বোৰ আছে কি হ'ব এতিয়া ছিষ্টাৰৰ মোবাইলেৰে ফোন কৰি চাওঁ দ্য ছাবস্ক্রাইবাৰ ইজ কাৰেণ্টলি স্বিচড অফ আৰে স্বিচড অফ অ' মাই গড হেল্ল' জুমি অঁ জিতু কোৱা মই তাত মোবাইলটো এৰি আহিছোঁ নেকি নাই তোমাৰ মোবাইলটো ইয়াত এৰা নাই কিয় কি হ'ল মানে মোৰ লগত মোবাইলটো নাই গাড়ীতে এৰি আহিলোঁ নেকি আৰে কি মোবাইলটো নাই তুমি আমাৰ ইয়াৰ পৰা যাওঁতেতো মোবাইলটো হাততে আছিল তোমাৰ কি হ'ব এতিয়া আৰে জিতু তাত মোৰ বহুত প্ৰাইভেট ফটোজ এণ্ড ভিডিঅ'জ আছিল এতিয়া কি হ'ব মোৰ তুমি টেনচন নল'বা মই মোবাইলটো বিচাৰি যাওঁ কি হ'ব এতিয়া মোবাইলটো ক'ত এৰিলোঁ মই বিচাৰি যাওঁ এবাৰ গাইজ প্ৰেমক বিশ্বাস কৰাটো বহুত ভাল কথা কিন্তু বিশ্বাস কৰোঁতে কৰোঁতে নিজকে কেতিয়াও পাহৰি নাযাব জিতুৰ মোবাইলটো ইয়াত বাৰু ৰৈ গ'ল যদি আপোনাৰ মোবাইলটো কাৰোবাৰ হাতত লাগি যায় তেতিয়া কি হ'ব আপোনাৰ লাইফটো চ' বি কেয়াৰফুল